আজি আন এক নতুন ভিডিও লৈ আহিছোঁ। আপোনালোকে হয়তো ভিডিঅ' থাম্বনেইল চাই গমেই পাইছে আজিৰ ভিডিঅ'টো কেনেকুৱা ধৰণৰ হ'ব পাৰে। তো আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। আজিৰ এই ভিডিঅ'টোত আলোচনা কৰিম চাম ইম্পৰ্টেণ্ট চেণ্টেন্স, কিছুমান গুৰুত্বপূৰ্ণ বাক্যৰ বিষয়ে যিবিলাক এই ভিডিঅ'টোত কৈ দিয়া হ'ব। আৰু আপোনালোকে বহি আৰু কলম লৈ আপোনালোকে বহীত লিখি থ'ব পাৰে, আপোনালোকৰ সহায় হ'ব। কিপিং, গয়িং, আগুৱাই গৈ থকা, ডণ্ট গেট স্কেড, ভয় নকৰিব, নেভাৰ গিভ আপ, কেতিয়াও এৰি নিদিব, দেয়াৰ ইজ নাথিং টু ফিয়াৰ, ভয় কৰাৰ একো নাই, আই এম চ' প্ৰাউড অফ ইউ, মই তোমাক লৈ বহুত গৌৰৱান্বিত, নাথিং ইজ ইম্পচিবল, একোৱেই অসম্ভৱ নহয়, ষ্টে ষ্ট্ৰং, শক্তিশালী হৈ থাকক, ৰেষ্ট এচিয়'ৰ, নিশ্চিত হওক, ডণ্ট হেজিটেট, সংকোচ নকৰিব। তো আজিৰ ভিডিঅ' এইখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগে আগলৈ শ্বেয়াৰ কৰিব, আৰু যদি আপোনালোকে এই চেনেলত নতুন হৈ থাকে তো চেনেলটো ছাবস্ক্ৰাইব কৰিব।